ডেকাথলন পালোহি ডেকাথলনত আহিছোঁ বাবৰ কাৰণে চাইকেল এখন কিনি দিবৰ কাৰণে আগৰ যিখন চাইকেল আছিলে সৰু আছিলে চাইকেলখন এতিয়া নতুন এখন আকৌ কিনি দিওঁ বুলি ভাবিছোঁ পূজা বুলি তাক চাইকেলে কিনি দিওঁ আৰু কাপোৰ নিকিনি হিট লগোৱা চাইকেল লৈছে কেনেকুৱা চাইকেল লৈছে বা এইবিলাক চাইকেল আছিলে চোন এইবিলাক কেনেকুৱা চাইকেল লৈছে দামী দামীটো লৈছে এইবিলাকচোন আছিলে কওঁ এইবিলাক এইখন চাইকেল লৈছে বাবুহঁতে এনে দেখ ঘূৰা আমি ডেকাথলনত আহিলোঁ চাইকেল ললোঁ আৰু কিনো ল'ম চব বল আছে কিবা আছে বাবুৰ বল আছে কিমান গম পাইছে নে নাই এইটো চাওক 1500 মানে 1600 হয় এইটো জানে কি আছে যিটোত মানে 1600 প্ৰাইচ হয় এনেকে ৰেটটো বেছি কৰি দিয়ে বাহিৰত দেখোন এইটোত দেখোন 200 টকাতে পাম চাগে 150-200তে আমি আৰু নমস্কাৰ হে বোলো নাই আৰু আমাৰ দৰে নহ'ব নমস্কাৰ হে আৰু নালাগে আমি আৰু একো নিকিনিলো অকল চাইকেলখনে কিনিছো চলাওঁ অলপমান ৰ'ব বাহিৰতে হাজবেণ্ডে চলাই আছে বাবু চাইকেল পাই কেনেকুৱা লাগিছে মজা লাগিছে কিনো ক'ম আৰু